আসলে আজি ঘটনাটো এনেকুৱা ধৰণৰ মোৰ হাতত মানে এখন বাইক আছিল মোৰ ভাগিনৰ বাইক একচুয়ালি ইয়ামাহা এম টি 15 এই বাইকখন মোৰ বাইদেউয়ে মানে ভাগিনৰ মাকে বিক্ৰী কৰিবলৈ মোক দায়িত্ব দিলে বাইদেউয়ে তাৰপিছত মই মাৰ্কেট প্লেচ ফেচবুকৰ মাৰ্কেট প্লেচত মই এই ডেটা দিওঁ আৰু সেই মৰ্মে বিভিন্নজন কাষ্টমাৰে যোগাযোগ কৰে তাৰে মাজত এজন কাষ্টমাৰে মানে মোক ক'লে কি গাড়ীখন লোৱাটো ফাইনেল আপুনি আহক মই গাড়ীখন চলাই মেলি চাই আপোনাক পইচা দি দিম সেই বুলি কৈ দহজন মৰিগাঁও বুলি কৈছিলে বা পূৰ্বৰাগ বুলি কৈছিলে সেই নামটো তাৰপিছত সি আহিলে খানাপাৰাত মই জালুকবাৰীৰ পৰা আহিলোঁ খানাপাৰাত সি গাড়ীখন কইনা ধৰাৰ গেটত সি অলপ চলাই চালে মই পিছত উঠি আছিলোঁ তাৰ কিছুদূৰ মানে হেল চিটিৰ ফালে আহি থাকোঁতে ৰাস্তাৰ কিনাৰত গাড়ীখন ৰখাই সি ক'লে বোলে দাদা হেৰি কৰক আপুনি এটা ফটো মাৰকচোন মোক সি হেলমেটটো পিন্ধি ল'লে লৈ পেলাই ফটো মাৰিব দিলে তাৰ মোবাইলটোৰে তাৰপৰাই মই ফটো এটা মাৰিলোঁ মাৰি উঠাৰ পাছত সি মানে চলাই চাব সেইটো ট্ৰায়েল দিব মই উঠিব খোজোঁতে সি গাড়ীখন মানে উধাও হয় গাড়ীখন লৈ পেলাই উধাও হয় তাৰপৰা লগালগ মই গৈ পেলাই হেল চিটিৰ যিটো পইণ্ট আছে সেই পইণ্টত মই পুলিচক মই ক'লোঁ কোৱাৰ পিছত ট্ৰেফিকৰ পুলিচজনে মানে ৱাকি টকিঅ'ত মানে গোটেই মেছেজটো ভাইৰেল কৰি দিলে গোটেই গুৱাহাটীত তাৰপিছত মোক ক'লে কি আপুনি তুৰন্ত যাওক যাই পেলাই বশিষ্ঠ থানাত এজাহাৰ এখন দি দিয়া গাড়ীখনৰ নাম্বাৰটো আছিলে A01FM08 25 আছিলে তাৰপিছত আপুনি এফ আই আৰখন দিলেনে থানাত তাৰপৰা মই এফ আই আৰখন মই দি দিলোঁ থানাত আৰু এফ আই আৰখন একচেপ্ট কৰিছে এতিয়া কাইলৈ মোক মানে মাতিছে মোৰ মোবাইল নম্বৰত দিছে মই গাড়ীৰ নম্বৰটো মই কৈ দিছোঁ ৰ'ব A01FM08 25 YAMAHA MT-15 আচ্ছা ঠিক আছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ